নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ আকৌ আহিছোঁ। আজি আমি আলোচনা কৰিম ডিমা হাছাসকলৰ বিষয়ে। গতিকে বন্ধু বান্ধৱীসকল, আহক আমি ভিডিঅ'টো বেছি দেৰি নকৰি ভিডিঅ'টো উপভোগ কৰোঁ। আহক, ডিমা হাছাসকল মূলতে বৰ্তমান ডিমা হাছাও জিলাৰ বাসিন্দা, যদিও নগাঁও হোজাই অঞ্চলৰ কাৰ্বি আংলঙৰ বিভিন্ন অঞ্চলৰ লগতে বৰ্তমান নাগালেণ্ডৰ ডিমাপুৰ অঞ্চলৰ আদিম বাসিন্দাৰূপে পৰিচিত। ডিমাছাসকল সোণোৱালসকলৰ দৰে 40 পিতৃপুৰুষৰ বৈষুধৱৰূপে 40 বংশ বা ক্লেনত বিভক্ত। প্ৰতিটো গোত্ৰ চা আখৰেৰে শেষ হয়, যেনে লাংফা চাহ, ডিফু চাহ, গামোচা, হোজাই চাহ, মাইবং চাহ ইত্যাদি। ডিমাছাসকলৰ বিশ্বাস অনুসৰি ডিমাছা মহিলা বা গাভৰু এই 42 মূল মাতৃ বংশবোধক, আৰু প্ৰতিগৰাকী ডিমাছা মহিলা বা গাভৰু এই 42 মূল মাতৃ বংশ বা ক্লেৰেন পৰিচিত হয়। ডিমাছাসকলে পিতৃক পিতৃবংশ আৰু মাতৃক মাতৃবংশ বোলে। ডিমাছাসকলৰ ভাষা ডিমাছা ভাষা বড়ো ভাষাৰ লগতে প্ৰায় একেই। ডিমাছাসকলৰ কোনো পৰিয়াল প্ৰথা নাই, কিন্তু নিজৰ গোত্ৰৰ ভিতৰতে বিয়া বাৰু সম্বন্ধ নিষিদ্ধ। তেওঁলোকে মাকৰ বংশ অৰ্থাৎ মামাকৰ পৰিয়ালৰ ল'ৰা ছোৱালীয়ে বিবাহ সম্পৰ্ক গঢ়াত বিশেষ বাধা নাই, কিন্তু দৰা আৰু কইনা উভয়েৰে মাতৃবংশ একে হ'লে বিবাহ নিষিদ্ধ। ইতিহাস অনুসৰি বৰ্তমান সমগ্ৰ অসম, ত্ৰিপুৰা আৰু বাংলাদেশৰ কিছু অংশলৈকে এসময়তে ডিমাছাসকলৰ ৰাজত্ব আছিল। ডিমাছাসকলে জানুৱাৰী মাহৰ শেষভাগৰ খেতিৰ শেষতি বিচু ডিমা নামেৰে এটি উৎসৱ পালন কৰে। বিচু ডিমা অনুষ্ঠানত কুকুৰা কাটি পূজা দিয়াৰ লগতে মদ গাহৰি আদিৰে সমজুৱাভাৱে ভোজ ভাত খায়। বিচু ডিমা অনুষ্ঠানত ডেকা গাভৰু পুৰুষ মহিলাসকলে হাতেৰে বজোৱা পায় 4 দীঘল এবিধ বিশেষ ধৰণৰ ঢোল আৰু অতি দীঘল এক প্ৰকাৰ পেপাৰ নিৰ্দিষ্ট এক তালত ঘূৰি ঘূৰি নৃত্য কৰি পালন কৰে। ডিমাছা মহিলাসকল পাকৈত শিপিনী আৰু তেওঁলোকৰ জনজাতীয় সাজপাৰসমূহ উজ্জ্বল ৰংচঙী। ডিমাছাসকলে বিবাহৰ ক্ষেত্ৰত বিশেষ প্ৰতিষ্ঠিত আনুষ্ঠানিকতা নাই, যদিও মদ আৰু কুকুৰা কাটি পূজা দি লগতে গাহৰি বা মহৰ মঙ ভোজ দি বিবাহ উদযাপন পালন কৰা হয়। তাৰ অগ্নিত মদ গাহৰিৰে মৃতকৰ শ্ৰাদ্ধ পালন কৰা হয়। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।